নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আৰু বন্ধু-বান্ধৱীসকল আমাৰ পঢ়াশালী নামৰ এই ইউটিউব চেনেলটোলৈকে তোমালোকক সকলোকে স্বাগতম জনাইছো। আজি তোমালোকৰ বাবে অসম জাতীয় বিদ্যালয়ৰ ক্লাছ 6ৰ ইংৰাজী বুকখনৰ 4 নম্বৰ লেসন ফ্লৰেন্স নাইটিংগেলৰ কোৱেশ্চন আনসাৰ সমূহ লৈ আহিছো। যদি তোমালোকে এই চেনেলটোলৈ নতুনকৈ আহিছা তেন্তে তোমালোকক কওঁ যে আমি ইতিমধ্যে আগৰ লেসনসমূহৰ কোৱেশ্চন আনসাৰসমূহ ডিসকাস কৰিছো। যদি তোমালোকে চোৱা নাই চাই লবা আৰু ভিডিঅ'সমূহ তোমাৰ লগৰীয়াৰ লগত শ্বেয়াৰ কৰিবা। লগতে যদি তোমালোকে চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেন্তে সাবস্ক্ৰাইব কৰি দিবা। বলা এতিয়া আমি কোৱেশ্চন আনসাৰসমূহ আলোচনা কৰোঁ। ফাৰ্স্ট কোৱেশ্চনটো তোমালোকৰ আছে When was Florence Nightingale born? Florence Nightingaleৰ জন্ম কেতিয়া হৈছিলে? আনসাৰটো হ'ব Florence Nightingale was born on 12 May 1820. Florence Nightingaleৰ জন্ম 1820 চনৰ 12 মে তাৰিখে হৈছিলে। বি নম্বৰ কোৱেশ্চনটো আছে Where was Florence born? Florence ক'ত জন্ম হৈছিলে? আনসাৰটো হৈছে Florence Nightingale was born in Florence, Tuscany, Italy. Florence Nightingaleৰ জন্ম ইটালীৰ টাস্কানিৰ ফ্লৰেন্সত হৈছিলে। সি নম্বৰ কোৱেশ্চনটো হৈছে What was the name of her sister? তাইৰ সিষ্টাৰৰ নাম বা ভনীয়েকৰ নাম কি আছিলে? আনসাৰটো হৈছে The name of her sister is Frances Parthenope. তাইৰ সিষ্টাৰৰ বা ভনীয়েকৰ নাম হৈছে Frances Parthenope. ডি নম্বৰ কোৱেশ্চনটো হৈছে What were the subjects that Florence and her sister were taught? সেই বিষয়সমূহ কি আছিল যিবিলাক বিষয় ফ্লৰেন্স আৰু তাইৰ ভনীয়েকক শিকোৱা হৈছিলে? আনসাৰটো হৈছে Florence and her sister were taught various subjects like science, mathematics, history and philosophy. ফ্লৰেন্স আৰু তাইৰ ভনীয়েকক বিভিন্ন ধৰণৰ বা বহু বিষয় শিকোৱা হৈছিল যেনে সায়েন্স, বিজ্ঞান, ম্যাথমেটিক্স, গণিত, হিষ্টৰী, বুৰঞ্জী আৰু ফিলসফি, দৰ্শন। ই নম্বৰ কোৱেশ্চনটো হৈছে When did the Crimean War break out? Crimean War কেতিয়া begin বা আৰম্ভ হৈছিলে? break out শব্দটোৰ অৰ্থ হৈছে to begin বা আৰম্ভ হোৱা। আনসাৰটো হৈছে The Crimean War broke out in 1853. Crimean War 1853 চনত আৰম্ভ হৈছিলে। এক নম্বৰ কোৱেশ্চনটো হৈছে Who is called the lady with the lamp? কাক the lady with the lamp বুলি জনা যায়? আনসাৰটো হৈছে Florence Nightingale is called the lady with the lamp. Florence Nightingaleক the lady with the lamp বুলি কোৱা হয়। জি নম্বৰ কোৱেশ্চনটো হৈছে When and where did Florence die? ক'ত আৰু কেতিয়া ফ্লৰেন্সৰ মৃত্যু হৈছিলে? Florence died on 13th August 1910 at Mayfair, London. Florence Nightingaleৰ মৃত্যু 13 আগষ্ট 1910 চনত লণ্ডনৰ মেফেয়াৰত হৈছিলে। 2 নম্বৰ কোৱেশ্চনটো দিয়া আছে How was the condition of the wounded British soldiers? আঘাতপ্ৰাপ্ত ব্ৰিটিছ সৈনিকসকলৰ অৱস্থা কেনেকুৱা আছিল? আৰু আনসাৰটো হৈছে The condition of the wounded British soldiers were very pathetic. আঘাতপ্ৰাপ্ত ব্ৰিটিছ সৈনিকসকলৰ অৱস্থা বৰ পুতৌ লগা বা বৰ দুখ লগা আছিল। পেথেটিক শব্দটোৰ অৰ্থ হৈছে দুখ লগা। They had to sleep overcrowded in dirty rooms. সিহঁতে কি কৰিবলগীয়া হৈছিলে? শুব লগা হৈছিলে ভিৰভাৰকৈ। overcrowded মানে হৈছে ভিৰভাৰকৈ। Without having blankets to wear and decent food to eat. আৰু সিহঁতৰ কিহৰ অভাৱ আছিলে? শুৱাৰ সময়ত সিহঁতৰ উৰিবলৈ ব্লেংকেট অৰ্থাৎ কম্বলৰ অভাৱ আছিলে আৰু খাবলৈ ভাল খাদ্যৰ অভাৱ আছিলে। They suffered from many diseases like typhus, cholera, dysentery, etc. and due to that many of them died also. আৰু সিহঁতে বহু ধৰণৰ ৰোগত ভুগিছিলে যেনেকুৱা টাইফয়েড, কলেৰা, ডিসেন্ট্ৰি আদি। আৰু সিহঁতে এই ৰোগত ভোগাৰ কাৰণে বহুতৰে সিহঁতৰ মাজৰ মৃত্যু হৈছিলে। 3 নম্বৰ কোৱেশ্চনটো হৈছে How did Florence help the soldiers? Florence Nightingale soldier-বিলাকক কেনেদৰে সহায় কৰিছিলে? আনসাৰটো হৈছে Florence Nightingale worked selflessly day and night to improve the condition of the wounded soldiers. আঘাতপ্ৰাপ্ত সৈনিকসকলৰ অৱস্থা উন্নততৰ কৰিবলৈ Florence Nightingale দিনে নিশাই নিস্বাৰ্থভাৱে কাম কৰিছিলে। She and her nurses set up kitchens. তেখেত আৰু তেখেতৰ নাৰ্ছসকলে পাকঘৰ তৈয়াৰ কৰিছিলে and dug latrines for the cause of better sanitation with the help of their wives of the soldiers. আৰু সিহঁতে পাকঘৰ তৈয়াৰ কৰিছিলে লগতে সিহঁতে সৈনিকসকলৰ স্বচ্ছতাৰ বাবে লেট্ৰিন খান্দিছিলে আৰু এই ক্ষেত্ৰত সিহঁতে
সৈনিকসকলৰ ঘৈণীয়েকবিলাকৰ সহায় লৈছিলে। এতিয়া আমি 4 নম্বৰ কুৱেশ্যনত থকা ট্ৰু ফলছ কেইটা আলোচনা কৰিম। এ নম্বৰত আছে ফ্লৰেন্স ফাদাৰ ৱাজ এ প'ৰ মেন। ফ্লৰেন্সৰ দেউতাক এজন দুখীয়া মানুহ আছিলে আৰু আমি কিতাপত পাইছোঁ যে তেখেতৰ দেউতাক এজন খুব ৱেলথি মেন আছিলে, ধনবান মানুহ আছিলে, গতিকে এইটো ফলছ হ'ব। বি নম্বৰ কুৱেশ্যনটো আছে ফ্লৰেন্স ৱেণ্ট টু জাৰ্মানী টু আণ্ডাৰগ' ট্ৰেইনিং এণ্ড বিকেম এ নাৰ্ছ ইন 1853। ফ্লৰেন্সে ক'লৈকে গৈছিলে? জাৰ্মানীলৈকে গৈছিলে ট্ৰেইনিং লাভ কৰিবলৈ আৰু এগৰাকী নাৰ্ছ হৈছিলে কিমান চনত? 1853 চনত। এইটো এটা ফলছ হ'ব কাৰণ ইয়াত বাকীখিনি কথা শুদ্ধ থাকিলেও 1853 চনত নাৰ্ছ হোৱা নাছিলে তেখেতে 1851 চনত নাৰ্ছ হৈছিলে। ঠিক আছে। চি নম্বৰ কুৱেশ্যনটো হৈছে ফ্লৰেন্স অফেন ভিজিটেড দ্য ছলজাৰ্ছ এট নাইট হুৱেন দে ৱেৰ এছলিপ। যেতিয়া সিহঁতে ছলজাৰ্ছবিলাক শুই থাকিছিলে ফ্লৰেন্স নাইটিংগেলে প্ৰায়ে কি কৰিছিলে? সিহঁতক ভিজিট কৰিছিলে বা সিহঁতৰ ওচৰলৈকে গৈছিলে। এইটো ট্ৰু। আৰু ডি নম্বৰ কুৱেশ্যন চেণ্টেন্সটো আছে মেনি অফ দ্য ব্ৰিটিছ ছলজাৰ্ছ ডাইড অফ ইনফেকশ্যন এণ্ড ডিজিজেছ। ৰোগ আৰু ইয়াৰ ইনফেকশ্যনৰ কাৰণে বহু সৈনিক মৃত্যুমুখত পৰিছিলে। এইটোও ট্ৰু হ'ব। ই নম্বৰ চেণ্টেন্সটো আছে ফ্লৰেন্স নাইটিংগেল ডাইড এট দ্য এজ অফ 80। 80 বছৰ বয়সত ফ্লৰেন্স নাইটিংগেলৰ মৃত্যু হৈছিলে। এইটো ফলছ কিয়নো তেখেতে 90 বছৰ বয়সত মৃত্যু হৈছিলে।